ছেটানি করবেন না কি বলবেন আমাদের আন্দোলন গণতান্ত্রিক আন্দোলন সমষ্টি পুনর্নির্ধারণৰ খসৰৰ বিৰোধিতা বিৰোধী দল সংগঠনৰ দ্বাৰা আহ্বায়িত বন্ধত উত্তাল হল বৰাক উপত্যকা সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ বিৰোধিতাৰে মঙলবাৰে পুৱাৰে পৰা চৌব্বিছ ঘণ্টীয়া বৰাক উপত্যকা বন্ধৰ আহ্বান জনাইছিল কংগ্ৰেছ এ আই ইউ ডি এফ বৰাক ডেমক্ৰেটিক ফ্ৰণ্টকে ধৰি কেইবাটাও দল সংগঠনে বিৰোধী দল সংগঠনৰ দ্বাৰা আহ্বায়িত বন্ধৰ প্ৰভাৱ পৰিল কাছাৰ কৰিমগঞ্জ হাইলাকান্দিত বিৰোধী দলৰ দ্বাৰা আহ্বায়িত বন্ধ বিফল কৰাৰ বাবে মঙলবাৰে পুৱাৰে পৰাই বৰাক উপত্যকাৰ কেইখন জিলাতে মোতায়ন কৰা হৈছিল আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ বৃহৎ দল কাছাৰ পুলিচে এই ফ্লেগ মাৰ্চ কৰি আছে আমাৰ বন্ধটো প্ৰত্যাহাৰ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ে পুলিচৰ পৰা হেঁচা প্ৰদান কৰি আছে যে বন্ধটো উদ্ধ কৰিব লাগে তেখেতে কৈছে যে প্ৰতিবাদ তেখেতে দেখা নাই আজি তেখেতে দেখক বৰাক উপত্যকাৰ বিয়াল্লিছ লক্ষজনকে প্ৰতিবাদ কৰি আছে কিন্তু ইয়াৰ পিছতো পুৱাৰে পৰা ৰাজপথলৈ ওলাই আহিল বন্ধৰ সমৰ্থক জনসাধারণের আন্দোলন আমাদের আন্দোলন বরাকবাসীর আন্দোলন আমাদের আন্দোলন বাঙালিবাসীর আন্দোলন কেন বস্ত্র নিয়ে টানাটানি করছেন শিলচরের রাজপথত পুয়ারে পড়া বন্ধ সমর্থকর প্রতিবাদ ৰাজপথলৈ ওলাই আহে বন্ধৰ সমৰ্থক পুৱাই ৰাজপথত দেখিবলৈ পোৱা গ'ল প্ৰাক্তন মন্ত্ৰী অজিত সিঙক শিলচৰ গুৱাহাটী সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে একাংশ বন্ধ সমৰ্থকে পাব্লিকে এইটো পুৰা সমৰ্থন জনাইছে ঘৰ মানুহ ঘৰৰ পৰা ওলোৱা নাই তাৰপিছত ডাঙৰ কথা হৈছে বৰাক উপত্যকা চবতকৈ ডাঙৰ চেণ্টিমেণ্ট যে আমাৰ 15টা ছিটৰ ভিতৰত 2টা ছিট কমি গৈছে 13টা হৈছে এইটোৱে মেইন চেণ্টিমেণ্ট বন্ধৰ প্ৰভাৱ পৰে কৰিমগঞ্জতো কৰিমগঞ্জত উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে কংগ্ৰেছৰ নেতা কৰ্মীয়ে প্ৰতিবাদৰ নেতৃত্ব দিয়ে উত্তৰ কৰিমগঞ্জৰ বিধায়ক কমলাক্ষদেৱ প্ৰকাশস্থই আমাৰ বন্ধ ছিট পৰা 45 লাখ পপুলেশ্যন কিন্তু 2টা ছিট কৰ্তন কৰা হৈছে আমি আজি বন্ধ কাৰ্যসূচী আঁতৰ লৈছোঁ আগন্তুক দিনত আমি আৰু ভয়ংকৰ গণতান্ত্ৰিক আন্দোলন আমি গঢ়ি তুলিম সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰোধিতাৰে আহ্বান জনোৱা বন্ধৰ প্ৰভাৱ পৰিল কাছাৰৰ বিভিন্ন প্ৰান্ততো পুৱাৰে পৰা কাটিগড়াত 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে বন্ধৰ সমৰ্থকে অতি সোনকালে কচৰটি বাতিল কৰিব লাগে হাইলাকান্দিৰ কাটিজৰা সমষ্টিটো বহাল কৰিব লাগে কৰিমগঞ্জৰ ৰাতাবাৰী সমষ্টিটো বহাল কৰিব লাগে আৰু বৰাক উপত্যকাত যি 42 লক্ষ পপুলেশ্যন আছে তাত পপুলেশ্যনৰ বিনিময়ত তাত 20খন সমষ্টি হ'ব লাগে বিভিন্ন প্ৰান্তত বন্ধৰ সমৰ্থকক আটক কৰে আৰক্ষীয়ে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ আমরা দেখছি প্রত্যেক জায়গাতে আমরা গেছি যাওয়া বা করছি কোনো গাড়ি চলেন না বন্ধ আসলো কিন্তু দেখা গেছে আমরা যারা পিকেটার আসুন এবং বরাখর যারা আমরা সমর্থন করছি হাইলাকান্দি জেলার বিভিন্ন প্রান্ত দেখিবলৈ পোৱা গল বন্ধৰ মিশ্রিত প্ৰভাৱ পুৱাৰে পৰা ৰাজপথলৈ ওলাই আহে কংগ্ৰেছ এ আই ইউ ডি এফৰ নেতা কৰ্মী 7 জুলাইত মুখ্যমন্ত্ৰীৰ প্ৰস্তাৱিত বৰাক ভ্ৰমণৰ সময়ত 50,000 কলা পতাকা দেখুৱাই প্ৰতিবাদ সাব্যস্ত কৰিব বুলি জনাই হাইলাকান্দিৰ কংগ্ৰেছ নেতৃত্বই বন্ধৰ সময়ছোৱাত হাইলাকান্দিৰ কৃষ্ণপুৰৰ পৰা আৰক্ষীয়ে আটক কৰে কাটলিচৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰক কাটলিচৰাৰ সমষ্টিৰ বিধায়কক আটক কৰি লৈ গৈ আছে
বন্ধ সমর্থকর সঙ্গে পুয়াই রাজপথলে উলাই আহি প্রতিবাদত অংশ লৈছিল বিরোধীর বিধায়কজনে। আমার গোটেই সমষ্টিত বন্ধ পালন করে আছে, আজি চাওক আপনাদের আমার কাটিছড়া সমষ্টিটি বিলুপ্ত হয়েছে, সেই কারণত আমার বরাকবেলি বন্ধ হয়েছে, হাইলাকান্দি জেলাও বন্ধ আছে, আর কাটিছড়া গোটেই এতিয়া বন্ধ আছে। কাছাৰৰ কালাইন আৰু গুমৰাত বন্ধৰ সময়ছোৱাত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। আৰক্ষী আৰু বন্ধ সমৰ্থকৰ মাজত সংঘাত। উত্তপ্ত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে মৃদু লাঠিচালনা কৰিবলগীয়া হয় আৰক্ষীয়ে। পিছত বন্ধ সমৰ্থকক আটক কৰি থানালৈ লৈ যায়। পাথৰকান্দিত বন্ধ সমৰ্থক ব্যৱসায়ী আৰু বিজেপি কৰ্মীৰ মাজত লাগিল হতাহতি। পুৱাই ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ কৰিবৰ বাবে যোৱা একাংশ কংগ্ৰেছৰ প্ৰতিবাদকাৰীক বাধা দিয়ে বিজেপিৰ নেতা কৰ্মীয়ে। পিছত আৰক্ষীৰ সন্মুখতেই লাগিল হতাহতি। ব্যুৰ' ৰিপৰ্ট, DYK65।